আমাৰ এটা টীম ACPৰ আণ্ডাৰত তেওঁলোক দিল্লীলৈ গৈছে আৰু দিল্লীত গোটেইখিনি তথ্য পোৱা যাব, সেই তথ্যবিলাক আমি সিজ কৰিম। দিল্লীলৈ উৰা মাৰিছে অসম আৰক্ষীৰ দল। মাদানীৰ বক্তব্যৰ পিছত অসম আৰক্ষী এতিয়া তৎপৰ। বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই এতিয়া নতুন দিল্লীত। অসম আৰক্ষীৰ হাতত এতিয়া সময় নাই। হীৰেণ গোহাঁই গুৱাহাটীত কেতিয়া উপস্থিত হয় সেই বিষয়ে নিশ্চিত নহয় অসম আৰক্ষী। সেয়েহে দিল্লীলৈ উৰা মাৰি গৈ দিল্লীতে হীৰেণ গোহাঁই খোদপোচ কৰিব আৰক্ষী দলটোৱে। জনসংযোগ কেলেংকাৰী নায়ক ৰাজীৱ বৰাৰ জামিনত বাধা দিয়াত ব্যৰ্থ চৰকাৰ। দিল্লীত তিনিজনকৈ অসম চৰকাৰৰ অধিবক্তা থকাৰ পিছতো বৰাৰ জামিনৰ বিৰোধিতা নকৰিলে। ৰাজকোষৰ ধনেৰে দিল্লীত পুহি ৰখা হৈছে তিনিজনকৈ অধিবক্তা। জনসংযোগ কেলেংকাৰী সংক্ৰান্তত চৰকাৰ নীৰৱ, কিন্তু বুদ্ধিজীৱীৰ বিৰুদ্ধে তৎপৰ অসম আৰক্ষী। ৰাজকোষৰ ধন ব্যয় কৰি দিল্লীলৈ উৰা মাৰিছে অসম আৰক্ষী। এইজন জ্যেষ্ঠ সাংবাদিক মঞ্জিৎ মহন্ত। মঞ্জিৎ মহন্তক ফটাশিল থানালৈ মাতি অনা হৈছে। মঞ্জিৎ মহন্ত একো ভয়ানক অপৰাধ কৰা নাছিল। মাদানীৰ বৈঠকত মঞ্জিৎ মহন্তও উপস্থিত আছিল। সাংবাদিকজনৰ ঘৰলৈ গৈ খোদপোচ কৰাৰ পৰিৱৰ্তে এইদৰে থানালৈ মাতি আনিছে মহানগৰ আৰক্ষীয়ে। এছ এছ বিজেপি এই ধৰণৰ শক্তিবিলাকে এই গোটেই যিসকলে মাত মাতি আছোঁ আমি, অখিল গগৈকটো এন এছ এছ ভৰাই দিয়া হ'ল, যে বাকী বাহিৰত যিসকলে মাত মাতি আছে, হীৰেণ গোহাঁইদেৱ, হাইদৰ হুছেইন ডাঙৰীয়া, মই, অপূৰ্ব বৰুৱা, আমি যিবোৰ মানুহে গণতন্ত্ৰ আৰু ধৰ্মনিৰপেক্ষ এটা অৱস্থাৰ মাজলৈ ৰাইজক শান্তি ৰাখিবৰ কাৰণে ব্যৱস্থা চেষ্টা কৰি আছোঁ, এই মানুহখিনিয়ে মুখ বন্ধ কৰি তেওঁলোকে নিষ্কণ্টক হ'বৰ কাৰণে এইবিলাক ষড়যন্ত্ৰ কৰিছে। প্ৰশ্ন হয়, হঠাৎ অসম আৰক্ষী ইমান তৎপৰ হৈ পৰিছে কিয়? সংখ্যালঘু নেতা মাদানীৰ সৈতে একেলগে বহাৰ বাবে মঞ্জিত মহন্ত, হাইদৰ হুছেইন আদি হাৰাশাস্তি কৰি থকা হৈছে নেকি? ধৰণে মোহন ভাগৱতে যেতিয়া 70 লাখ মুছলমানক কাটি ব্ৰহ্মপুত্ৰত পেলাই দিব লাগে বুলি কোৱা কৈছিলে, তেতিয়া যে বহুত গোচৰ দিছিলে, সেই সময়ত থানাবিলাকে কি কৰি আছিলে, পুলিচে, চৰকাৰে কি কৰি আছিলে? শিলাদিত্য যেতিয়া 97% অসমৰ মুছলমান বাংলাদেশী বুলি কৈছিলে, কমিউনেল টেনচন বিয়পাইছিলে, সেই সময়ত পুলিচ ক'ত আছিলে? এই মুহূৰ্তত প্ৰশ্ন হয়, দিল্লীলৈ ততাতৈয়াকৈ উৰা মৰা আৰক্ষীৰ দলটোৱে প্ৰকৃততে কৰিব কি? দিল্লীৰ কনষ্টিটিউচন ক্লাবত প্ৰৱেশ কৰিব অসম আৰক্ষীয়ে। খোদপোচ কৰিব উদ্যোক্তা, খোদপোচ কৰিব হীৰেণ গোহাঁই, অপূৰ্ব বৰুৱা। কনষ্টিটিউচন ক্লাবৰ প্ৰেক্ষাগৃহ কোনে বুক কৰিছিলে তাৰ পৰা আৰম্ভ কৰি উক্ত আলোচনা চক্ৰত দিল্লী একশ্যন কমিটি ফৰ আছামৰ ভূমিকালৈকে সমগ্ৰ বিষয় তদন্ত কৰিব মহানগৰ আৰক্ষীৰ দলটোৱে। যদি তদন্তৰ ক্ষেত্ৰত আহে তেনেকুৱা হেৰি, আমি আগতে প্ৰিলিমিনেৰী ইনভেষ্টিগেশ্যনখিনি কৰি লওঁ। হয়, কনষ্টিটিউচন ক্লাব ফাৰ্ষ্ট, তাৰপিছত কোনে মিটিংখন অৰ্গেনাইজ কৰিছিলে, গোটেই অফিচ বিয়াৰখিনিৰ পৰা বুলি অসমলৈ কোনে ইনভিটেশ্যন দিছিলে, এইখিনিতে প্ৰশ্ন হয়। আৰশাদ মাদানীৰ দৰে সৰ্বভাৰতীয় নেতাক খোদপোচ কৰিবলৈ অসম আৰক্ষীৰ সাহস আছেনে? জমিয়তৰ কাৰ্যালয়ত অসম আৰক্ষীৰ দল প্ৰৱেশ কৰিব পাৰিবনে? আমাৰ সোধাপোছাৰ কাৰণে আমাৰ ইতিমধ্যে টীমটো তাত গৈছেই, প্ৰয়োজন সাপেক্ষে সেইটো সিদ্ধান্ত লোৱা হ'ব। আৰু আমাৰ চিনিয়ৰ নহয়, এইটো আগতে আমি তথ্য পাতিবিলাক গোটাই ল'ম, ভিডিঅ' ফুটেজ গোটাই ল'ম, সাক্ষী প্ৰমাণ হেৰি কৰিম, আৰু আমি আমাৰ চিনিয়ৰ অফিচাৰৰ লগত এই বস্তুটো আলোচনা কৰি পেলাই আমি সেইটো সিদ্ধান্ত ল'ম। এইখিনি সময়তেই আন কেইটামান প্ৰশ্নও সন্মুখলৈ আহিছে। এই প্ৰশ্ন আজি যেন সমগ্ৰ অসমবাসী। লোকসেৱাত নিয়োগ কেলেংকাৰীত অভিযুক্ত প্ৰাৰ্থীক এই পৰ্যন্ত আটক কৰিব নোৱাৰা অসম আৰক্ষীৰ তৎপৰতা দেখি সকলো হতবাক। এনে তৎপৰতাৰ জৰিয়তে চৰকাৰে প্ৰকৃততে ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি খেলিব বিচাৰিছে নেকি? ব্যুৰো ৰিপোৰ্ট, DY365।